শূন্য সহনশীলতা দাবী করা সরকারের দিনত এয়া কি? মোটা অঙ্কর ধন লৈ পলায়ন ট্যাক্স দারোগার, দুর্নীতিরে ধন হরলুকি পৌর কর্মীর, পাঁচ মাহ পিছতো কিয় নিমাত অসম আরক্ষী, অভিযোগ অনুসরি সোনারী পৌরসভাত সংঘটিত হয়েছিল 1,07,00,000 টাকার বিত্তীয় কেলেঙ্কারি, 2020 চনের পৰা সোনারী পৌরসভার পৌরকর্মী শান্তানুসেন গুপ্তায় বিগত সময়সাত পৌরসভার কর সংগ্রহর দায়িত্ব থাকার সময়তে ব্যাপক দুর্নীতি করার অভিযোগ উত্থাপন হয়ে আছে। পৌরপতি তিলকচন্দ্র নেওগর কার্যকালত পৌরসভাত সংঘটিত হওয়া সর্ববৃহৎ বিত্তীয় কেলেঙ্কারি ধরা পেলায় গুয়াহাটির পৰা অহা এজি অফিসর হিসাব পরীক্ষক দলে। এনিভারত 24 সাংবাদিকর প্রশ্নের উত্তর কি কলে সোনারী পৌরসভার পৌরপতি তিলকচন্দ্র নেওগে? চলি আছে, আমি 1 নভেম্বরত ইয়াত যেটো মানে বিত্তীয় কেলেঙ্কারি বা টাকা পয়সা কেলেঙ্কারি হয়েছে বলে আমি অনুভব করি। মই এটা বছর জয়েন করা পিছর পৰা মই খুব মানে হোল হার্টেডলি মই কৈছো, হেতু মানুহে কেনেকে বিশ্বাস করে নাজানো, মই গোটেই প্রশাসনিক দিকটুক মই চকু দিছো আৰু তাৰ যিটো একাউন্টস তাৰ ওপৰতো মই চকু ৰাখিছো। তেওঁলোকক বিভিন্ন টেবুল দিয়া আছে, প্ৰতিখন টেবুলত যাতে ভাল ধৰণে কাম হয় মই সেইটোত চকু ৰাখিছো। আৰু তেওঁৰপৰা কিছুমান মই যেতিয়া ডাটা বিচাৰি আছিলোঁ অফিচত ফাইলৰ, যেতিয়া তেওঁ সেইবিলাক অৱজ্ঞা কৰিছে বা এৰাই চলিব বিচাৰিছে, তেতিয়া মই তেওঁৰ ওপৰত মোৰ সন্দেহটো বেছি হ'ল। বেছি হোৱাৰ কাৰণে মই কেইটামান হিচাপ মই নিজে ল'বলৈ চেষ্টা কৰিছিলোঁ। আৰু মেইন টাইম সেইটো সময়তে আমাৰ একাউণ্টেণ্ট জেনেৰেলৰ যি অডিট ব্ৰাঞ্চ থাকে, দুজন অডিটৰ আহিলে, অডিটৰ আহি তেওঁলোকে এটা হিচাপ চালে এটা বছৰত তেওঁ ইমান টকা 1,07,00,000 টকা যে এদিনততো তেওঁ মৰা নাই চাগে এইখিনি টকা, নিশ্চয় নহয়, সেইটো কোনো ধৰণে সম্ভৱ নহয়। ইণ্টাৰনেল যদি অডিট হয়, এই অডিটবিলাক আমাৰ ডিপাৰ্টমেণ্টে কৰে, ডিপাৰ্টমেণ্টলৈ আমি লিখিছোঁ আৰু আমাৰ এ জিয়ে কৰে, তেওঁ টাইম টু টাইম এতিয়া আমি ডিপাৰ্টমেণ্টলৈহে লিখিব পাৰোঁ। ডিপাৰ্টমেণ্টে ইচ্ছা কৰিলে এ জিলে ডিপাৰ্টমেণ্টে কাগজ দি পেলাইনি তেওঁলোকৰ মানুহ পঠিয়াব, একদম থৰ' হিচাপ ল'ব। আমি যিহেতু অফিচৰ ফালৰ পৰা মই যিমান দূৰ কৰিব পাৰোঁ, তেতিয়া দেখিলোঁ মই প্ৰায় 3 বছৰতে তেওঁ 1,07,00,000 তিনিটা বছৰত তেওঁ ইমান টকা, এই কথাখিনি আমি ওপৰলৈ লিখি দিছোঁ। লিখি দিলে আমাৰ ডিপাৰ্টমেণ্টেলি কেনেকুৱা ধৰণে ইয়াত অডিট কৰে কি কৰে সেইখিনি কাৰণে আমি বাট চাই আছোঁ, তেতিয়া সম্পূৰ্ণ তথ্য। আজিতো 4-5 মাহৰ ওপৰত হ'ল চাগে, তদন্ত ইমান লেহেমীয়া যে হৈ আছে, আপুনি কি বুলি ভাবে? এতিয়া মই আকৌ মই পুলিচ প্ৰশাসনলৈ লিখিছোঁ, আনকি মই DC-লৈ লিখিছোঁ, এক্সিকিউটিভ অফিচাৰলৈ লিখিছোঁ, SP-লৈ মই তাৰ কপি দিছোঁ, তাৰপিছত আপোনাৰ ডিপাৰ্টমেণ্টলৈ দিছোঁ, AG-লৈ মই কপি দিছোঁ। জানিব পৰা মতে সেই সময়ত কৰ্মৰত আছিল টেক্স দাৰোগাগৰাকী, যদিও বিত্তীয় কেলেংকাৰীৰ তথ্য পোহৰলৈ অহাৰ প্ৰায় এমাহ পাছত পৌৰপতিয়ে ঘটনা সন্দৰ্ভত সোণাৰী আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। অভিযোগ অনুসৰি পৌৰপতিয়ে এজাহাৰ দাখিল কৰাৰ পূৰ্বে পৰিয়ালসহ শান্তানুসেন গুপ্তাই বহিৰাজ্যলৈ পলায়ন কৰে। এজাহাৰ দাখিল কৰা প্ৰায় 5 মাহ সম্পূৰ্ণ হোৱাৰ পাছতে চৰাইদেউ আৰক্ষীয়ে কিয় শান্তানুসেন গুপ্তাক কৰায়ত্ব কৰিব পৰা নাই বুলি প্ৰশ্ন উত্থাপন কৰিছে একাংশ ৰাইজে। যুৱকত অসম চৰাইদেউ জিলা সমিতিৰ তৰফৰ পৰা এইটো তীব্ৰ ভাষাৰে আমি গৰিহণা প্ৰদান কৰিছোঁ। আমি চাওক, আজি সোণাৰী পৌৰসভা এলেকাধীন যিখিনি কাম কাজ চলি আছে আমি তাত নিম্নগামী নিশ্চয় ডিষ্ট্ৰিক্টৰ সকলোৱে দেখিছে। আৰু এটা কথা আমি ক'ব বিচাৰিছোঁ, এই পৌৰসভাখনত যিহেতু বৃহৎ বিত্তীয় কেলেংকাৰী আৰু বিত্তীয় কেলেংকাৰী কৰি থকা ব্যক্তিজন আজিলৈকে তেওঁলোকে কিন্তু প্ৰশাসনক হওক বা তেওঁলোকে কিন্তু সেইজন ব্যক্তিক ধৰাৰ ক্ষেত্ৰত আচলতে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আনকি এনেকুৱা ধৰণৰ কথা হ'ব পাৰে নেকি, তেওঁক আচলতে ধৰিলে আৰু কোনো বেলেগ ব্যক্তি ৰৌবোৱালী আচলতে হাতত পৰিব পাৰে নেকি, সেইটো কিজানি হয়তো তেওঁলোকে ভয় খাইছে, সেয়েহে তেওঁক কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই। 2020 চনৰ পৰা শান্তানুসেন গুপ্তাই কৰ সংগ্ৰহ কৰাৰ পাছত সঠিকভাৱে বেংকত ধন জমা কৰাৰ ৰচিদ বহীসমূহ পৌৰপতিৰ লগতে একাউণ্টেণ্টগৰাকীয়ে কিয় চোৱা নাছিল? শান্তানুসেন গুপ্তাই কাৰ্যালয়ৰ পৰা ৰচিদ বহীসমূহ কিদৰে লুকুৱালে? আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া লেহেমীয়া হোৱাৰ অন্তৰালত কোন জড়িত? শান্তানুসেন গুপ্তাক কৰায়ত্ব কৰিলে আৰু ৰৌবৰালি জালত পৰাৰ ভয়তে তদন্ত থমকি ৰৈছে নেকি আৰক্ষীৰ? চৰাইদেউৰ পৰা পৰিস্মিতা ফুকনৰ প্ৰতিবেদন, এনিভাৰত 24।
অভিনন্দন, আপনার এজনী ছোৱালী জন্ম হয়েছে।